एवरीवान की खबर भले आसने अपने आशा करूँ अपने सको भले आसे मोरू भले आज भाविल मैं मंदिर जाको देखाम जो बार मैं देखा नारूँ बहुत भीड़ कारण तो आज मैं जाइसो तो अपनालको मंदिर परवेश मैं देखाम के बोलोक मोरू मैं जास्ट मंदिर आ पासी तो इतना मंदिर परवेश सोमाय पे इनके अक साई बाबा ना बहुत कटा मंदिर आसे इतने माँ सन्तोषी माओ आ आज आम आरती तो नपाव न मैं बाहर परवेश देखा भर केमेरा भिडिओ एलाउ न आम आने सन्तोषी माँ ऊर आम पूजा कर मंदिर ऊल मंदिर पालू पे कपड़ चपुर सलाल सलै पे तो आज भाई कि बहुत दिन पोलाओ खा ना तो पोलाओ बनम भाई तार लोकल चिकेन पोलाओ कारण मैं जहा चाउल लैसो जहा चाउल खी मैं तैयार थोड़ा ना जस्ट मैं कि करूँ अलग धुई मिली भल्के धु लैसो धु पे अक पानी जाने मैं इनके थोड़ी सूता थका मैंने खरा पानी तो जब दूँ तो तरपते मैं चिकेन लैसो यह मैं अलग हालधि निमख मसला सला अलग मैं सानि लम तनम और इसलिए मूल हेल्प कर आदा नहरु पिंज़ गुसा तो अपने चाय सब मैं पोलाओख बनब अलग घी लो रिफाइन दूँ और कलर कारण अक चेनी ऑप्शनल अपशनल दिल पारे तलख गरम हर पास मैं चेनी अकूँ लंग इलाची दालचिनी तेजपाखि मैं तलते दूँ पिंज़ रंगचुआ हमले दिम माने कलर तो अलग लगे पिंज़ तीन भाल लगे और मैं अलग सरक लो अटी लीखी दीम तर कई पदुना पात आसान तल अलग गोन्ध तो भल लगे खबले तो ये मैं बनाय मैं चाउल दिल ताते कटाम मैं काजू दी खिशमिच दी और अलग भाजी ल
পোলাওখিনি ভজা হৈ গৈছে আৰু এতিয়া এখিনি মই কুকাৰত দিম কুকাৰত অকণমান মই লাগিন ধৰিবলৈ ঘি দি লৈছোঁ অলপমান নহলে ৰিফাইনো দিব পাৰে মই অকণমান ঘি দি লৈছোঁ তো এখিনিতে মই কুকাৰত ঢালি দিম গৰম পানী দিছোঁ মই ইয়াতে পানীটো একদম মানে চাউলখিনি ডুব যোৱা সিমানটো দিলে হ'ব বেছিকৈ দিলে মানে ফেটফেটীয়া হৈ যায় মানে সিমানটো জোখত দিলে এতিয়া মই চিকেনখিনি বনাম চিকেনখিনি অলৰেডি মেৰিনেট কৰি থোৱা আছে তো ইয়াতে মই পিঁয়াজ দিছোঁ আৰু অকণমান মিঠাতেল দিছিলোঁ তো আৰু দিছোঁ আদা নহৰু গোটা জিৰা আৰু জালুক এইখিনি পেষ্ট কৰি লৈছিলোঁ সেইখিনি সব মিক্স কৰি সানি থৈছিলোঁ আৰু এইখিনি তেলটো অলৰেডি গৰম হৈছে এতিয়া মই তেজপাতখিনি দি দিম একেবাৰে চিম্পল ষ্টাইল একো বেছি মা মছলা দিয়া নাই মই জুই ফ্লেমটো অলপ কম কৰি লৈছোঁ নহ'লে পিঁয়াজখিনি পটককৈ ৰঙা হৈ যাব পাৰে ন সেইকাৰণে অলপমান কমাই লৈছোঁ ফ্লেমটো এতিয়া মই মাংসখিনি দি দিলোঁ ইয়াত আলু দি দিছোঁ লগতে আৰু অকণমান চাটনি বনাম চাটনিৰ কাৰণে লৈছোঁ পদিনা লৈছোঁ আৰু ধনিয়া তাৰ লগত তেতেলী টেঙা দিছোঁ জলকীয়া আৰু নহৰু এইখিনি মিক্সিত দি দিম মই নিমখটো এতিয়া নিদিওঁ নিমখটো এতিয়া দি দিলে কি হ'ব পানী ওলাই যায় যে সেইকাৰণে খাব ভাল নালাগিব নিমখটো পাছত দিম এইখিনি মই এতিয়া পিচি লওঁ ৰেডি মই বেছি মিহি কৰা নাই অলপমান খহটা কৰি ৰাখিছোঁ বেছি মিহি হ'লে খাব ভাল নালাগে অলপ খহটা কৰিলে খাব ভাল লাগে তো এইখিনি পাছত খোৱা টাইমত নিমখখিনি দি ল'লে হ'ল ইয়াতে মোৰ চিকেনখিনি হৈ গ'ল ইয়াতে মই অলপ ধনিয়া দি দিছোঁ মই দালি বনোৱা নাই সেইকাৰণে অলপ জোলটো বেছি কৰিছোঁ তো এইখিনি এতিয়া মই গেছটো অফ কৰি দিম হৈ গৈছে তো আজি ছানডে বুলি বনালোঁ লোকেল চিকেন পোলাও তাৰ লগত পদিনা ধনিয়া চাটনি আৰু পিঁয়াজ এফালে নেমু আৰু তিয়ঁহ আমি এতিয়া খাই লওঁ খাই পেলাই আকৌ লগ পাই আছোঁ তো অথনি ভাত খোৱাৰ পাছত ভিডিঅ' কৰাই নহয় তো এতিয়া আমি ওলাই আহিছোঁ অলপ ভেগা চিটিলৈ আহিছোঁ তো আপোনালোককো দেখাম এইটো তোমাৰ তলত হয় ন আমি আহিছোঁ হোম চেণ্টাৰত ভেগা চিটিৰ ভিতৰত কি ধুনীয়া ধুনীয়া বস্তু চাওকচোন
Wow, you just work, you tune here? Wow. How much price was it? 16,799. Wow. Black soap kitchen or hoodie, sir? Keep doing it, huh? चले जाऊं मैं ये पेंटिंग ही कौन सा लगे हुए वाओ सो पेंटिंग ही का की दुनिया ना 4,999 আহি পালো আহি পাই পেলাই এতিয়া আজি ভাবিছোঁ অলপ চিকেন ললিপপ বনাম তো আমি এইটো সদায় বাহিৰৰ পৰা খায়ে থাকোঁ মানে আনি আনি কিন্তু মানে ঘৰতো বনাব পাৰি তো মই আজি এইটোকে বনাব লৈছোঁ আপোনালোককো দেখাম মই এনেকৈ ইয়াতে লৈছোঁ চিকেন ললিপপখিনি তো তাতে আদা নহৰু পেষ্টখিনি দিছোঁ আৰু অকণমান দৈ দিছোঁ দৈ আৰু নিমখ সেইখিনি মই সানি লৈছোঁ আৰু ইয়াতে মই মছলা এড কৰিম কি এড কৰিম মই আপোনালোকক দেখাই আছোঁ কি মছলা দিম আপোনালোকক দেখাইছোঁ এইখিনি হৈছে আপোনাৰ অকণমান কাবাব পাউডাৰ হয় তো আৰু লৈছোঁ মই চিকেন মাছালা ধনিয়া পাউডাৰ লৈছোঁ জিৰা পাউডাৰ লৈছোঁ অকণমান জালুকৰ গুড়ি লৈছোঁ আৰু অকণমান জ্বলা হ'বৰ কাৰণে মই ৰেড চিলি পাউডাৰ লৈছোঁ আৰু তাতে মই অলপমান নেমু দিম এইখিনি নেমুখিনি আৰু অলপ চেপি দিওঁ আৰু ইয়াতে মই মছলাখিনি এড কৰি দিওঁ আৰু মই এটা ব্যৱহাৰ কৰিম কণী বগা অংশখিনি হয় বগাখিনি ইয়াতে মই দিম এতিয়া মানে যেতিয়া ফ্ৰাই কৰিমতে বস্তুটো লাগি থাকিব আৰু অকণমান দিছোঁ মই চয়া চচ দিছোঁ এইখিনি ভালকৰে মিক্স কৰি ল'ম অলপ টাইম ৰাখিম ইয়াত তেতিয়া ইয়াত মছলাখিনি ভালকৈ সোমাই যাব তেতিয়া খাবলৈ ভাল হ'ব 15 মিনিটমান মই এনেকৈ ৰাখি দিম তো মই এইখিনি প্ৰথমতে কৰ্ণফ্লৰ ল'ব পাৰি নহ'লে মই ময়দা লৈছোঁ তো অকণমান ইয়াত সানি লৈছোঁ তাৰপিছত আকৌ ইয়াত ব্ৰেড ক্ৰাম্ছ দিছোঁ ব্ৰেড ক্ৰাম্ছখিনি তেনেকৈ সানি লৈছোঁ ব্ৰেড ক্ৰাম্ছটো সানি ল'লে মানে ক্ৰিস্পি হয় তেনেকৈ মই সানি লওঁ এনেকৈ মই গোটেইখিনি কৰি ল'ম এইফালে মই কেৰাহী পাতি দিছোঁ তেলখিনি গৰম হ'বলৈ দিম আৰু এইখিনি মই কৰি ল'লোঁ এতিয়া ইয়াত মই কেৰাহীত দিম এইখিনি অলপ গেছৰ ফ্লেমটো কমাই ল'ম গেছটো ল' ফ্লেম কৰি ল'ব লাগিব আপোনালোকে এবাৰ বনাই চাব একদম বাহিৰৰ পৰা কিনি খোৱা নিচিনা লাগে পুৰা ক্ৰিস্পি হয় তো আমি বাহিৰৰ পৰা খোৱাতকৈ আমি নিজেও বনাই খাব পাৰোঁ ন মোৰ ৰেডি হৈ গ'ল চিকেন ললিপপ তাৰ লগত চচ আৰু অলপ মেয়নিজ লৈছোঁ তো এতিয়া খাই চাওঁ কেনেকুৱা হৈছে আৰু খাই হোৱাৰ পিছত আপোনালোকক জনাম কেনেকুৱা হৈছে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব আৰু খাইছোঁ তাৰ লগত ৰুটি আৰু দালি খোৱা বোৱা হৈ গ'ল এতিয়া মই চব কাম চাম কৰি কিচেন চিচেন চাফ টাফ কৰি আহি গ'লোঁ 11টা বাজিব হ'ল তো বিৰাট ভাগৰো লাগিছে আজি হঠাতে কাইলৈ ৰাতিপুৱা সোনকালে উঠিব লাগিব মিষ্টৰ অফিচ আছে তো খাই বিৰাট ভাল লাগিছিলে আপোনালোকে এবাৰ ট্ৰাই কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে
তো যদি ভাল লাগিছে ভিডিওটো লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰি দিব আৰু কাখত থকা বেল আইকনটো প্রেছ কৰিব যাতে মই আহিবলৈকে ভিডিওবোৰ আপোনালোকে অতি সোনকালে পায় লে আহি ষ্টুডেন্টে আপোনালোকে ভিডিওটো হেখলৈকে চোৱাবে বহুত বহুত ধন্যবাদ গুড নাইট বাই বাই।